तो नमस्कार বন্ধুসকল ঘপককে এতি নতুন ভিডিও লৈ মই বিদ্যুৎ বাবলে আপোনালোকক মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো আৰু যদি আপোনালোকে মোৰ এই ভিডিওটো নতুন মানে আপোনালোকে নতুন যদি চাই আছে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু মই আজি সাইকেলখন লৈ ৰাতি পুৱা পুৱা কোত যাই আছো আপোনালোকক আপোনালোকে চাই থাকক গম পাবই তো আহক এই যে সাইকেলখনৰ নাম মোনাখন দেখিছে এইখনত একচুয়ালি তামোল আছে আৰু তামোল বিক্ৰী কৰিবলৈ গৈ আছে আমাৰ কামাৰগাঁও চকত বিক্ৰী হ'ব আৰু এই মন্দিৰটো হৈছে আমাৰ ঘৰৰ সন্মুখতে থকা গৰখীয়া মন্দিৰ শ্ৰীকৃষ্ণ ভগৱানৰ গৰখীয়া মন্দিৰ আৰু আমি আৰু মই এতিয়া মন্দিৰটো পাৰ হৈ আহিলোঁ আৰু এতিয়া গৈ আছোঁ কামাৰগাঁৱৰ পৰা সৰভোগলৈ যোৱা ৰাস্তাটোৰ পিনে গৈ আছোঁ চাই থাকক আৰু মই এতিয়া আহি আহি এই য'ত মই তামোল বিক্ৰী কৰিব আহিছিলোঁ ইয়াতে পাই গ'লোঁ নতুন ব্লক সেটা মই তামোল বিক্ৰী কৰিব আহিছোঁ আমি গাঁৱৰ মানুহ ভাই তামোল কি দাম লাগে চলিব লাগিব তামোলটো আপোনাৰ ইয়াতে তিন পোন আছে কিমানকে লাগিব ক কিমানকে মানে এটা তিন পোনত মোক আপুনি 250 দিব লাগিব মানে কিলো কিমানকে লাগিব ক কিলো কিলো হলে আপুনি 70 টকাকে দিব লাগিব তো অসুবিধা হয় মই আগত চাই থাকোঁ নেকি আগলৈকে চাওঁ এই দাদা একজন আছে আৰু তাৰ দাম এ মোৰে কি দাম লাগে কি দাম মানে কিলো হিচাপত হ'লে আপোনাৰ হেৰি কি কয় 65 কৰি দিব আৰু পোন হ'লে 250 দিব মোকটো মই কওঁ আপোনাৰটো কওক পোন হিচাপত 120 টকা আৰু হেৰি হিচাপত 55 টকা কিলো হিচাপত নাই নাই সেইটো অকণমান অসুবিধা হ'ব আপুনি 60 দিব বিচাৰে 60 কৰি হ'লে দিব পাৰে 60 লাষ্ট 60 হা আহিছ হা কোনফালে নিব লাগিব মই দেখা দিছোঁ এতিয়া আপোনালোকে চাই আছে মই লাষ্টত মানে 60 টকাত তামোলখিনি বেচি দিলোঁ মানে কিলো 60 টকা চাওক এতিয়া মানে এইটো জুখিব লাগিব ন মই আইডিয়াতহে ক'লোঁ এতিয়া মই এই জুখি বনাই গৈ আছোঁ দেখাইছোঁ হৈছে আমাৰ কপিলদা দোকান আৰু ইয়াতে মই জুখিবলৈ আহিছোঁ মানে তামোলখিনি ওজনটো জুখিব লাগিব মই উঠাই দিছোঁ কিমান হ'ল কিমান হ'ল 8 কেজি 400 মানে 8.5 কিলো 100 গ্রাম কম আৰু শেষত 60 টকা কিলোকে মই তামোলখিনি বিক্ৰী কৰি এতিয়া আমাৰ আগৰ চক শিশুতলৰ চকত বজাৰ কৰিবলৈ গৈ আছোঁ ৰূপদা আছে মোৰ লগত আৰু মই একচুৱেলি এতিয়া য'ত বজাৰ কৰিবলৈ গৈ আছোঁ তাত মানে ৰাতিপুৱাই মানে আমাৰ মানুহখিনিয়ে কিবাকিবি বিক্ৰী কৰিবলৈ লৈ আহে যিহেতু লকডাউন হোৱা নাই তথাপিও আধা লকডাউন নিচিনাই মানে কি কৰি চলিব আমাৰ যিহেতু গাঁৱৰ মানুহ তো কিবাকেতো চলিব লাগিব কিবাকিবি বস্তু এনেকৈ বিক্ৰী কৰিবলৈ আহে তো মই আপোনালোকক দেখাই আছোঁ আৰু এই ৰাস্তাটো হৈছে আমাৰ সৰভোগলৈ যোৱা ৰাস্তাটো আৰু এইখন যে দেখিছে এইখন হৈছে আমাৰ শান্তি আশ্ৰম বুলি কয় বহুত পুৰণা আৰু এইবিলাক লেচু লাগি আছে শান্তি আশ্ৰমত গৈ আছোঁ চাই থাকক ইয়াৰ পৰাই আমাৰ লকডাউন বজাৰ আৰম্ভ মানে বজাৰ মানে হয়নে আৰু আমাৰ চক বুলি কয় শিশুতলা চক আৰু এইটো হৈছে আমাৰ কামাৰগাঁও SBI ব্ৰাঞ্চ মানে SBI শাখা তাৰপিছত এয়া আপোনালোকে দেখা পাইছে কেনেকুৱা ভিৰ হ'লেও মানুহে চলিবতো লাগিব সেইটো কাৰণে বজাৰলৈ ওলাই আহিছে মানুহে বজাৰত বস্তু বিক্ৰী কৰিব আহিছে এনেকৈ চলিব চবেই চেনিটাইজাৰ মাস্ক ইউজ কৰি কিনে আহিছে মই দেখাই আছোঁ এয়া বজাৰ পালোহি চাওক কি ধুনীয়াকৈ ইয়াতে জিকা ভেন্দি পটল এইবিলাক ওলাইছে ভেন্দি কিমান অলপ দিয়ে আৰু দে দে ডাইৰেক্ট বাস্কেটত ধৰি 10 টকা ভেন্দি ল'লোঁ এই চাওক লেচু ওলাইছে লেচু ইমান ধুনীয়া কিমান কে দাদা লেচু মানে কিলো নেকি মুঠা 30 টকা আচ্ছা ঠিক আছে জিতুদা আছে মাস্ক পিন্ধি আছে জিতুদা কেনেকুৱা মানে আমাৰ বজাৰ কেনেকুৱা চলিছে সাৱধানে চলিলে হ'ল ন
লাগি আছে আনি তোমাকে কম আছো আর মানে মই এটা নতুন কি ইউটিউব চ্যানেল খুলিছো এটা মানে ব্লগ বনাই আইছো মানে মই আজি তামুল বিক্রি করিলো তামুল বিক্রি কৰি এটা বজার করিম কিবা কিবি তো আমার আমার কো বজার ফোন দেখাইছো আর যেটা আমি গাওর মানু এটা লকডাউনৰ কারণে আমাৰ পটায় এনেকে বজার বজার হয় না আর যদি কোনো অপচয় মানু আছে হ যদি লাগে তাহলে ইয়াত আহিলে পাই যাব ন গাহৰি আছে গাহৰিয়া মাংস কাটি গাহৰি কাটি আছে নেকি অ ঠিক আছে মই আতে আপোনালোক গাহৰি মাংস কাটি আছে দেখাই আছো আৰু ইফালে আমাৰ ইয়াতে গাহৰি মানে অ গাহৰি किलो किमान किमान गाहरी किलो तीनश बीस को आम कमार बिक्री जो कुलबा लगे पे এতিয়া গাহৰি লম বুলি ভাবিছো পাওনে নাই ঠিক নাই দাদাইটো কৈছে গাহৰি বোলে নাইয়ে তথাপিও অকণমান হ'লে ভাল আছিল আৰু এনেও বেছি নালাগে ঘৰত যিহেতু আমি দুজন মানুহে খাওঁ ভণ্টিয়ে খায় দেউতাই খায় আৰু মই খাওঁ তো অলপ বুলি হৈ যায় আৰু গাহৰিটো পালো গাহৰিটো পালো ব্লগিং কৰি আছো এতিয়া গাহৰিটো পালো এতিয়া গাহৰিৰ লগত কি লাগিব আপোনালোকে জানে বিলাহী লাগিব মই বিলাহী আনিবলৈ গৈ আছো পুৰা বিলাহীৰ কিলো কিমান কিলো বিশ টকা আধা কিলো দিয়ক বিলাহীর পিছত এতিয়া গাখির ললো গাখির আইতা আছে আমার ঘর আইতার কারণে গাখির ললো আর গাখিরের পিছতে ইয়াতে ধুনিয়াকে আলু আদা নহরু তেনেকে জলকিয়া দালি তারপর এনেকে তিতাকেরেলা আছে এবিলাক এটা এটা ললো অলপ অলপ আর এটা ঘপককে বজারখিনি করে লো এটা বস্তুখিনি লই ঘর লৈকে গৈ আছো মা এটা বনাবো বনোয়াখিনি নিদেখা বারো আৰু ঘপককে এটা কথা কিন্তু কবই লাগিব আমাৰ যি গাঁৱৰ পৰিৱেশ কি সুন্দৰ সেউজীয়া চৰাইবিলাকে মাতি আছে কবই লাগিব সঁচাকে বহুত ভাল লাগে এনেকুৱা গাঁৱৰ পৰিৱেশত থাকি কিনে আপোনালোকৰ তাত কি নাজানো কিন্তু আমাৰ ইয়াত এনেকুৱাকে সুন্দৰ গছ গছনি চৰাই চিৰিকটিয়ে মাতি আছে ইমান ধুনীয়া বহুত ভাল লাগে বন্ধুসকল এতিয়া মই ঘৰ পামেই এতিয়া মই ভিডিঅ'টো শেষো কৰিব লাগিব যদি এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব কেনেকুৱা পালে জনাব তাৰপিছত আপোনালোকে যদি নতুন তেতিয়াহ'লে ছাবস্ক্রাইবটো কৰি দিব ঠিক আছে ধন্যবাদ বাই বাই।